নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ আমাৰ ইউটিউব চেনেল UNI-লৈ স্বাগতম জনাইছোঁ। আজি মই এখন অসমীয়া উপন্যাসৰ ৰিভিউ কৰিবলৈ ওলাইছোঁ। উপন্যাসখন লিখিছে উপন্যাস সম্ৰাট ৰজনীকান্ত বৰদলৈয়ে আৰু উপন্যাসখনৰ নাম হ'ল মিৰি জীয়ৰী। মিৰি জীয়ৰী উপন্যাসখন প্ৰকাশ পায় 1895 চনত। উপন্যাসখনে অসমীয়া সাহিত্যৰ ইতিহাসত এক উল্লেখযোগ্য স্থান অধিকাৰ কৰি আছে। মিৰি তথা মিচিংসকলৰ সামাজিক পটভূমিত উপন্যাসখন ৰচনা কৰা হৈছে। উপন্যাসখনৰ পটভূমিত আমি সোৱণশিৰি পাৰৰ মিচিং গাঁওখন পাওঁ। মিৰি জীয়ৰী উপন্যাসখন জংকী আৰু পানেই নামৰ এহাল মিচিং ডেকা গাভৰুৰ প্ৰেমৰ ট্ৰেজেডীৰ কাহিনী। মিৰি সমাজৰ সাধাৰণ ডেকা গাভৰু হোজা আৰু সৰল। পানেইৰ দেউতাক সমাজৰ নিৰ্দেশত চলা মানুহ আৰু মাক সহজ সৰল, কিন্তু পুৰুষৰ ওপৰত মাত মাতিব নোৱাৰে। জংকী আৰু পানেই একেলগে ডাঙৰ দীঘল হয়। শৈশৱত সোৱণশিৰি বালিত সিহঁতে একেলগে খেলিছিল, ভূই ৰুইছিল আৰু একেলগে গীত গাই নাচিছিল। সিহঁতৰ শৈশৱৰ ধেমালি পাছলৈ যৌৱন সুলভ প্ৰেমলৈ ৰূপান্তৰ হয়। সিহঁতৰ প্ৰেম ক্ষণিক মোহ বা উত্তেজনাৰ নহয়। জীৱনে মৰণে তেওঁলোকে ইটোৱে সিটোক নেৰিবলৈ শপত লয়। কিন্তু পানেইৰ দেউতাকে তাইক আন এক মিচিং ডেকা কুমুদলৈ দিবলৈহে ঠিক কৰিলে। পানেইৰ মাকে এইবাৰ জীয়েকৰ পক্ষ ল'ব খুজিলেও বাপেকৰ ওপৰত মাত মাতিব নোৱাৰিলে। পানেইয়ে দেউতাকৰ কথাত মান্তি নোহোৱাত বাপেকে অধিক আকুৰগোজ মনোভাৱেৰে কুমুদক জোঁৱাই চপাই ল'লে। মিৰি সমাজৰ প্ৰথা অনুযায়ী কুমুদ জোঁৱাই খাটিবলৈ অহাটো ঠিক হ'ল। কুমুদে জোঁৱাই খাটিবলৈ আহিও পানেইৰ মন জয় কৰাত বিফল হ'ল। পানেইয়ে সুযোগ বুজি জংকীলৈ খবৰ পঠায় আৰু দুয়ো পলাই যায়। কিন্তু এই দুৰ্ভগীয়া প্ৰেমিকশাল ধৰা পৰে আৰু ৰীতিমতে গোচৰ হয়। মোকৰ্দমা নিচিঙা পৰ্যন্ত পানেইক দেউতাকৰ জিম্মাত ৰখাৰ হুকুম দিয়ে আৰু এইবাৰ পানেই অকলেই ঘৰৰ পৰা পলাই যায়। অচিন পথত আগবাঢ়ি যাওঁতেই পানেই পৰ্বতীয়া মিৰি বা গাছি মিৰি হাতত বন্দী হয়। পানেইৰ নিৰুদ্দেশৰ খবৰ পাই জংকী ধীৰেৰে থাকিব নোৱাৰি তাইক বিচাৰি আগবাঢ়ি যোৱাত সিও পৰ্বতীয়া মিৰি হাতত বন্দী হয়। এই গাছি মিৰিসকল দয়া ময়া নোহোৱা পশুতকৈও অধম। ইহঁতে বিনা দোষে বিনা কাৰণে মানুহ মাৰিবলৈ অলপো কুণ্ঠিত নহয়। ইহঁতে ইগাঁৱে সিগাঁৱৰ মাজত সামান্য মেথুন বা গাহৰি বা হাঁহ কুকুৰাৰ কাৰণে কাজিয়া লাগিলেও নিশা চোৰৰ দৰে গৈ গাঁৱৰ মানুহক কাটি ছিঙি ল'ৰা ছোৱালীক বন্দী কৰে। আৰু এনে অধমহঁতৰ হাততে বন্দী হয় আমাৰ জংকী আৰু পানেই। বন্দী অৱস্থাতে জংকী আৰু পানেইৰ এদিন দেখাদেখি হয় আৰু দুয়ো পলাই যাব ধৰোঁতে আকৌ ধৰা পৰে। তাৰ পাছত বিচাৰ বহে, সিহঁতৰ প্ৰাণদণ্ড হয় আৰু সিহঁতক নিষ্ঠুৰভাৱে সোৱণশিৰি নৈত উটাই দিয়া হয়। জংকী আৰু পানেইৰ মৃত্যুৰ দৃশ্য ইমানেই হৃদয় বিদাৰক আছিলে যে শেষত উপন্যাসিকে নিজে কৈছে, পাঠক ক্ষমা কৰিব, মই আৰু এই ভীষণ দৃশ্য চাবলৈ জংকী আৰু পানেইৰ পাছে পাছে যাব নোৱাৰোঁ। আৰু এইখিনিতে উপন্যাসখনৰ কৰুণ পৰিসমাপ্তি ঘটিছে। উপন্যাসখন জটিল নহয়, সহজ সৰল। ইয়াত অভিনৱ বুলিবলৈ একো নাই, কিন্তু মাক দেউতাকৰ অনুমতি অবিহনে প্ৰেমত আবদ্ধ হোৱা যুৱক যুৱতীয়ে সন্মুখীন হোৱা সামাজিক সমস্যাৰ বৰ্ণনা উপন্যাসখনত দাঙি ধৰা হৈছে। জংকী আৰু পানেইৰ ভালপোৱাৰ প্ৰতি মাক বাপেকে সঁহাৰি নিদিলে, সমাজেও সিহঁতৰ প্ৰেমক মানি ল'ব নোখোজিলে, যাৰ ফলত তেওঁলোকে কৰুণভাৱে মৃত্যুক খাবটি ল'ব লগা হ'ল। ইয়াৰে বাবে জংকী পানেই দোষী নাছিল, দোষী আছিল সামাজিক ব্যৱস্থা। উপন্যাসখন পঢ়ি আমি মিচিংসকলৰ হোজা প্ৰকৃতি, একুৰিয়া মনোবৃত্তি, বৈবাহিক নীতি নিয়ম আদিৰ উপৰিও মিচিংসকলৰ বিষয়ে বিভিন্ন কথা জানিব পাৰিম। জংকী আৰু পানেইৰ নিষ্পাপ কলংকহীন প্ৰেমৰ কৰুণ পৰিসমাপ্তিয়ে আপোনালোকক কন্দুৱাই পেলাব আৰু লগতে জনজাতীয় গাভৰু পানেইৰ সহজ সৰল প্ৰকৃতিয়ে আপোনালোকৰ হৃদয় জিনিব। গতিকে যিসকলে উপন্যাসখন পঢ়া নাই, সেইসকলে এবাৰ হ'লেও উপন্যাসখন পঢ়িব। উপন্যাসখন আপোনালোকে যিকোনো কিতাপৰ দোকানতে পাই যাব, সেয়েহে পঢ়িব বুলি আশা ৰাখি মই আজিলৈ ইয়াতে এৰিছোঁ। আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু যদি আপোনালোকে আমাৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।